নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ? আশা কৰোঁ সকলো ভালে আছে। এইযোৰ কাপোৰ আৰু এইখন শাৰী হয়। এই শাৰীখনত মই ফলছ লগাম আৰু চাদৰ মেখেলা ভিডিঅ' যিহেতু দি আছোঁ, ফলছ লগোৱা, পাৰি লগোৱা, দহি বটা, সেইকাৰণে নিদোঁ বুলি ভাবিলোঁ। প্ৰথমে কওকচোন কাপোৰযোৰ কেনেকুৱা লাগিছে আৰু 2 নম্বৰতে শাৰীখন কেনেকুৱা লাগিছে। যিহেতু গৰম হয়, কাপোৰটো খুবেই ভাল হয় আৰু এই শাৰীখনত মই সহজে কম সময়তে মই ফলছ লগাম। তাৰ বাবে গুলি আৰু ফলছ সকলো ৰেডি কৰি ল'লোঁ। এতিয়া সেই মূৰ দুটা চিলাই ল'লোঁ। লৈ এতিয়া শাৰীখন শুদ্ধ চাইডে তলৰ ফালে লৈ তাৰে ওপৰত ফলছটো দি মই এতিয়া ফ্ৰী হিচাপে চিলাই গৈ থাকিম। বহুতে হাতেদিও ফলছ লগাই, অসুবিধা নহয়। কিছুমানে ফলছ লগালে লুজ হৈ যায়, কিন্তু এনেদৰে আপোনালোকে চিলাব সমানে পাৰি তাৰ ওপৰত ফলছটো লৈ হাতেৰে সমানে পিহি লৈ এনেকৈ চিলাই গৈ থাকিব। আৰু মোৰ ভিডিঅ'বোৰ চাই আপোনালোকে কেনেকুৱা পায় আৰু কম সময়ত সহজেই কৰিব পৰা কামবোৰ যিহেতু আপোনালোকৰ ওচৰত মই আগবঢ়াই আছোঁ, পুনৰ আগবঢ়াই লৈ আহিছোঁ। আৰু আপোনালোকে কেনেকুৱা পালে সেইটো মোক এটা মন্তব্য দি জনাবচোন। এনেদৰে আপুনি চিলাব, কেতিয়াও থুপুৰি খাই নাযায় আৰু চিলাবলৈও সুবিধা হয়। এয়া হৈছেনে, এটা ছাইড হৈ গ'ল ফাইনেলি। ইফালে আকৌ পুনৰ এই ছাইডৰ চিলিংটো লৈ এতিয়া আকৌ একেদৰে এইফালেও তেনেকৈ চিলাই লৈ আহিব লাগিব। শাৰীখনৰ ওপৰত ফলছটো লৈ হাতেৰে সমানে টানি দিব। টানি দিয়াৰ পাছতে ইয়াতে এনেদৰে চিলাই গৈ থাকিব। একেবাৰে অসুবিধা নহয়, আপোনালোকে শেষৰখিনিলৈ চাই গৈ থাকিব স্কিপ নকৰাকৈ। আৰু কম সময়তে মোৰ শাৰীখন চিলোৱা হৈ গ'ল। ভিডিঅ'টো যিমানখিনি সময় হৈছে, মোৰ ফলছ লগোৱা সময়খিনিও সিমানখিনি হৈছে। সহজ কামেৰে মই আপোনালোকৰ ওচৰত আগবঢ়াই আছোঁ। এয়া দেখিছেনে, একেদৰে যিহেতু চিলাই লৈ গৈ আছোঁ, তাতে একো বেলেগ কৰিব লগা একো থকা নাই। আৰু এইফালে এতিয়া চিলাই প্ৰায় হওঁ অৱস্থা এয়া হৈ গ'ল। অকণমান ৰখি লৈ এতিয়া আকৌ পুনৰ সেই বেকা কৰি এইফালে চিলাই আনিলোঁ। চাওকচোন কিমান ধুনীয়াকৈ সহজতে কম সময়তে একো অসুবিধা নোহোৱাকৈ মই শাৰীখনত ফলছ লগালোঁ। মেখেলা ফলছ লগোৱা, চাদৰ পাৰি লগোৱা আৰু দহি বটা আৰু ব্লাউজৰ সৰু সৰু কিছুমান টিপছ মই দি থাকোঁ। আপোনালোকে চাই আৰু ভাল মন্তব্য দিয়াৰ বাবে পুনৰ লৈ আহিছোঁ। আৰু মোৰ ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে আৰু যদি ভাল পালে পুনৰ কৈছোঁ, লাইক, কমেণ্ট, শ্বেয়াৰ কৰি কাষত থকা বেল আইকনটো দবাই দিবলৈ কেতিয়াও নাপাহৰিব। আৰু নতুন নতুন ভিডিঅ' পাবলৈ মোৰ চেনেলটো অল কৰি থৈ দিব। আপোনালোক সকলো ভালে থাকক। আজিলৈ বাই বাই। আকৌ নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজত আহিম।